মুক্তিৰ পথত নতুন অসমীয়া বলছবি ৰাঘৱ। নলবাৰীৰ বৰভাগত ৰাঘৱ ছবি প্ৰচাৰৰ বাবে উপস্থিত ছবিখনৰ কলাকৌশলী। নাচি বাগি নলবাৰীৰ বৰভাগ কলেজত চলালে ছবিখনৰ প্ৰচাৰ। ৰাঘৱ ছবি মুক্তিৰ প্ৰাকখনত ৰাজ্যৰ প্ৰান্তে প্ৰান্তে অনুষ্ঠান প্ৰতিষ্ঠানসমূহত প্ৰচাৰৰ বাবে ব্যাপক ৰূপত নামি পৰিছে ছবিখনৰ অভিনেতা অভিনেত্ৰী কলা কৌশলীসকল। ছবিখনৰ প্ৰচাৰৰ বাবে টিম ৰাঘৱ উপস্থিত হয় নলবাৰীৰ বৰভাগ কলেজত। অভিনেত্ৰী নিশিতা গোস্বামীয়ে নাচি বাগি ছাত্ৰ ছাত্ৰীৰ সন্মুখত প্ৰচাৰ চলালে ছবিখনৰ। আনহাতে অভিনেতা যতীন বৰাই হিট ডায়লগেৰে প্ৰচাৰ চলাই ছবিখনৰ। ঘূৰি ফুৰে সি আচলতে দানৱ হয়, আৰু দয়া মৰমৰ মোনাখন যি আমাৰ কান্ধত কঢ়িয়াই লৈ ফুৰে সি কি হয়, সি ৰাঘৱ হয়। ২৭ অক্টোবৰত মুক্তি পাবলগীয়া অসমীয়া চলচ্চিত্ৰ ৰাঘৱক লৈ চলি থকা বিতৰ্ক সন্দৰ্ভত নলবাৰীৰ বৰভাগ মহাবিদ্যালয়ত প্ৰচাৰ চলাবলৈ আহি মন্তব্য অভিনেতা যতীন বৰাৰ। বৰভাগ মহাবিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ ব্যাপক উৎসাহৰ মাজেৰে ৰাঘৱৰ প্ৰচাৰ চলাই অভিনেতা যতীন বৰা, নিশিতা গোস্বামী, কৌতুক অভিনেতা হিৰণ্য ডেকা, মৃদুলা বৰুৱা আৰু নৱাগত অভিনেতা জিভিকেশ মজুমদাৰে। বোলছবিখনৰ ভিন্ন সংলাপ আওৰাই ছাত্ৰ ছাত্ৰীসকলক মুগ্ধ কৰে দুই জনপ্ৰিয় অভিনেতা অভিনেত্ৰীয়ে। চাউণ্ড কৰিছে দেৱজিৎ চাংমা, অমৃতিদম অসমৰে বাহিৰত বহুত ভাল কাম কৰি আছে। ৰাঘৱৰ এটা সংলাপ কওঁনে ভাল লাগিব ন, ভগৱান তই মোৰ চব আশাই পূৰণ কৰিছ, চব আশাই মোক পূৰণ হৈ গৈছে, মাত্ৰ এটা আশা পূৰণ কৰি দে, মোক মালদাৰ বনাই দে, কোটিপতি বনাই দে। টকাৰ মোনাখন লৈ ঘূৰি ফুৰে সি আচলতে দানৱ হয়, আৰু দয়া মৰমৰ মোনাখন যি আমাৰ কান্ধত কঢ়িয়াই লৈ ফুৰে সি কি হয়, সি ৰাঘৱ হয়। মই এতিয়া আমি অলপ অলপকৈ গানৰ দুটামান দেখুৱাম, যদি তোমালোকে ছাপোৰ্ট কৰা। নলবাৰীৰ পৰা ৰাজেশ বৈশ্যৰ ৰিপৰ্ট, লোকেল এক্টিং।